Hi everyone, welcome to my channel. আজি মই আপোনালোকক দেখাম Gionee নতুন ফোন F205 ৰ আনবক্সিং। তো বলক ভিডিওটো স্টাৰ্ট কৰো। তো এইটো হৈছে Gionee নতুন F205। ওপৰত আপুনি ফোনটোৰ ফটো দেখা পাব। তো যেতিয়া পেকেটটো খুলিব আটাইতকৈ ওপৰত আপোনাৰ ফোনটো পাব। তো ফোনটো উঠোৱাৰ পিছত আপুনি দেখিব এটা কভাৰ, ট্ৰান্সপাৰেন্ট বেক কভাৰ। তো ফোনটো প্ৰথমতে ওলাই লওঁ। তো ইয়াৰ তলত পাব এটা ট্ৰান্সপাৰেন্ট বেক কভাৰ। তো আপুনি কভাৰ কোনো কিনিব নালাগে, এটা বেক কভাৰ আপুনি ফ্ৰী পাব। দুখন ইউজাৰ গাইড পাব আৰু এটা ওয়াৰেন্টি ইনফো পাব। এডাল মাইক্ৰো USB কেবল, এডাল ইয়েৰফোন, এটা পাৱাৰ এডাপ্টাৰ, আৰু এটা সিম ইজেক্টৰ টুল। তো আনবক্সিংটো বহুত সিম্পল হয়, বাকি যিবিলাক ফোনত যি বস্তু থাকে সেম সেইখিনি বস্তুৱে পাব, একো এক্সট্ৰা নাই। তো বলক ফোনটোৰ স্পেচিফিকেশনছখিনি চাই লওঁ। ফোনটোত থাকিব আপোনাৰ কোৱাড কোৰ মিডিয়াটেকৰ 1.3 GHz প্ৰচেছৰ, কেমেৰা হ'ব 8 মেগাপিক্সেল বেক কেমেৰা ফ্লেছৰ সৈতে, আৰু ফ্ৰণ্ট কেমেৰা হ'ব 5 মেগাপিক্সেল। 2GB RAM হ'ব আৰু 16GB ROM হ'ব, আৰু ইয়াক আপুনি এক্সপেণ্ড কৰিব পাৰিব মেমৰি কাৰ্ডৰ সৈতে 256GB লৈকে। এণ্ড্ৰইড হ'ব 7.1 নৌগাট, আৰু ইয়াত থাকিব Gionee কাষ্টম UI Amigo 5.0। ডিসপ্লে হ'ব 5.45 ইঞ্চ HD+ ৰিজলিউশনৰ সৈতে, আৰু ইয়াক প্ৰটেকশ্যন কৰিব Gorilla Glass 3 এ। Battery mAh হ'ব 2670 mAh, আৰু এই ফোনটোত আপুনি কেইটামান এক্সট্ৰা ফিচাৰ্স পাব, যেনেকৈ ফ্ৰণ্ট কেমেৰা দি আপুনি গ্ৰুপ সেলফি ল'ব পাৰিব, ফ্ৰণ্ট কেমেৰাত আপুনি বুকে ইফেক্ট পাব, দুটা এপ্লিকেশন একেলগে চলাব পাৰিব, আৰু আপুনি যিকোনো এপ্লিকেশন যেনে WhatsApp আৰু ফেচবুকৰ আপুনি ডাবল ইউজ কৰিব পাৰিব, দুটা WhatsApp দুটা ফেচবুক ইউজ কৰিব পাৰিব, আৰু পাব আপুনি প্ৰাইভেট স্পেচ। প্ৰাইভেট স্পেচ মানে হৈছে আপুনি এই প্ৰাইভেট স্পেচত আপোনাৰ কিছুমান পাৰ্সোনেল বা প্ৰাইভেট এপছ আপুনি ৰাখিব পাৰিব, আৰু আপোনাৰ ফটো ভিডিওস সেইখিনিও আপুনি প্ৰাইভেট স্পেচত ৰাখিব পাৰিব। ফোনটোৰ ডিসপ্লেটো আপুনি বাহিৰতো ভালকৈ চাব পাৰিব, ৰিজলিউশনটো বহুত ভাল হয়, আৰু ফোনটো আপুনি বাহিৰত চলাবলৈ একো প্ৰবলেম নহয়। বেক সাইডটো ফুলি প্লাষ্টিক হয়, আৰু বেক সাইডে আপুনি কেমেৰা দেখা পাব। কেমেৰা ডিজাইনটো আপোনাৰ ডুৱেল কেমেৰা ডিজাইনত দিয়া হৈছে। তলফালে থাকিব আপোনাৰ মাইক্ৰো USB পোৰ্ট, আপোনাৰ মাইকটো, আপোনাৰ ইয়েৰফোন জেক, আৰু আপোনাৰ স্পিকাৰটো। লেফট সাইডে সিম ট্ৰেটো থাকিব, আৰু ৰাইট সাইডে আপোনাৰ ভলিউম বাটন আৰু পাৱাৰ বাটন। ওপৰৰ ফালে আপুনি একো নাপায়। তো ফোনটো আপুনি হাতত লৈ ভাল পাব, ফোনটো বহুত পাতল হয় আৰু আপোনাৰ বেছি ওয়েট নহয়। ফোনটোৰ ডিসপ্লেখন ফুল ভিউ হোৱাৰ কাৰণে আপুনি যিকোনো বস্তু চাই ভাল পাব। তো ফোনটোৰ ফটো কোৱালিটি কেনেকুৱা সেই বিষয়ে জানিবলৈ মই কেইটামান আপোনাক ফটো চেম্পল দেখাম। তো চেম্পল কেইটা চাই আপোনালোকে গম পাব যে ইয়াৰ বেক কেমেৰাৰ পৰা কেনেকুৱা আপুনি ফটো ক্লিক কৰিব পাৰিব। তো Gionee এই ফোনটো লঞ্চ কৰিছে আপোনাৰ 8999 প্ৰাইস ৰেঞ্জত। তো এই ৰেঞ্জত কম্পিটিশন বহুত বেছি আছে, বেলেগ কোম্পানী বহুত ভাল ফোন এইটো ৰেঞ্জত আপুনি পাব। আৰু এই ফোনটোৰ আপোনাৰ কিছুমান ইউনিক ফিচাৰ্স আছে, যেনেকৈ ইয়াৰ যোনটো আপোনাৰ কাষ্টম UI আছে Amigo, তো সেই Amigoত আপুনি কিছুমান বেলেগ এক্সট্ৰা ফিচাৰ্স পাব যোনটো আপুনি বেলেগ স্মাৰ্টফোনত নাপাব। যদি আপুনি এই 9000 টকাত ফোন ল'ব বিচাৰিছে, এই ফোনটো আপুনি চাব পাৰে। ফোনটো বহুত লাইট ওয়েট হয়, ফোনটো চলাবলৈ বহুত ধুনীয়া পাব, ডিসপ্লেখন বহুত ধুনীয়া হয় ফুল ভিউ হোৱাৰ কাৰণে। তো এই ফোনটোত Amigoত যিখিনি কাষ্টম ফিচাৰ্স আছে, সেই কাষ্টম ফিচাৰ্সখিনি আপোনাক ফিউচাৰত বহুত সহায় কৰিব। তো আপুনি যদি 9000 বাজেটত এটা ফোন ল'ব বিচাৰিছে, Gionee F205 আপুনি ল'ব পাৰে। তো ভিডিওটো চাই যদি ভাল পালে প্লিজ ভিডিওটোত লাইক কৰিব, আৰু এই ভিডিওটোক লৈ আপুনি যদি কিবা ক'ব বিচাৰে কমেন্ট সেকশনত আপুনি লিখিব পাৰে। আৰু এনেকুৱা স্মাৰ্টফোনৰ ভাল ভিডিওৰ কাৰণে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব। চোৱাৰ বাবে ধন্যবাদ। মই আপোনালোকক লগ পাম মোৰ নেক্সট ভিডিঅ'ত। থ্যাংক ইউ।